Krishna Hari Jakiri nahi ke upamo Tuhari sarana ko renu hato kuti Bareko koru prana Hong Kong Guru Ma.
Potamote rakhibeko guruta bisakho Ram Ram Debeke hoibeko jana gyanor prokakho Haran bhajan bhakti brahmandat nai O simanta hankare ane bharos deno mai Koroma dhobo duyu bhoilayo botar Nam dharma bhakti amrit korila prasa Juge Narayan, Tetatra Kubar, Dapara Chiri Krishna, Kali Dham, Karaye Ramaram. Vaikuntha Kapari Hari, Jagat Adha, O Kali Ta Hankarupe, Bhoilaya Bhoilaya Hankar amar nijar guru madhav amar pran duyu janai dharma bani amritar homa Hankar amar nijar guru madhav Money.
জানি নামে পক্ষী লোহরণে আন গতি না শিকে মরণে অপরাধ শিৱসাগৰৰ আইসকল, বাপ সমস্তে মই সেৱা ধৰিছোঁ। গুৰু ভতিমায়ে নামভাগ ইমান সুন্দৰকৈ আৰম্ভ কৰিছে, সেইটোৱে গুৰু বন্দনা ভাগ শেষত গাব লাগে। ভতিমা ভাগ আগত গাই আৰম্ভ কৰিলে ভাল লাগে, ভাল হৈছে, সেইখিনি সুন্দৰ। আৰু এটা মোৰ খুব ভাল লাগিলে, একদম পৰম্পৰাগত ৰাম ৰাম বুলি কয় যে, এইটো বস্তু এনেকৈ তাল মানত মানি তলতে এনেকৈ কৈ ভকতসকলে ৰাম ৰাম কয় যে, সেইটো পৰম্পৰাগত। শৰীৰ চালনা খুব মাৰ্জিতভাৱে কৰিছে, সেইখিনিও শলাগ ল'বলগীয়াই, বৰ ভাল লাগিছে। আৰু এটা ভাল লাগিলে, আপুনি দিহাভাগ গাই পদলৈ নগৈ পুনৰ দিহাভাগ দুহাৰি তালমানত গৈছে, সেইটো বৰ উল্লেখনীয়। চাপৰি কিন্তু অকণমান চাব লাগিব, যেনেকৈ দ্ৰুতত নামভাগ উঠিব লাগিছিলে, নামভাগ নুঠিলে নহয় আই, গায়কীটো মধ্যমত থকাৰ কাৰণে চাপৰি, আপোনাৰ বাওঁহাতৰ আইগৰাকীয়ে এনেকৈ এনেকৈ বজায়, এইটোতো দ্ৰুত চাপৰি, দ্ৰুত চাপৰি এইটোহে আই। চেষ্টা অব্যাহত ৰাখিব, ভাল হৈছে, আৰু অলপ কষ্ট কৰিলে আৰু সুন্দৰো হ'ব, শুদ্ধও হ'ব। আই কৃষ্ণ কৃষ্ণ। গড়গাঁও আইসকল, ইমান দূৰৰ পৰা আহি পেলাই আমাৰ উপাসনা মজিয়া এনেদৰে হৰিনাম পৰিৱেশন কৰিলে, তাৰ কাৰণে সমস্তকে কৃতজ্ঞতা জনাইছোঁ। আপোনালোকৰ সাজপাৰো বৰ সুন্দৰ, আই পালি খোৱা একদম তলত কৰিবচোন, আগলৈ একেবাৰে তলত, আঁঠুত যে কৰিছে, আঁঠুত নহয় একেবাৰে তলত কৰিব, সিফালেও কৰিব, এইফালেও কৰিব, আৰু বিলম্বনৰ শেষত তিনি চাপৰ যে দিছে আগলৈ নিদিব। ভগৱানক প্ৰাৰ্থনা জনাইছোঁ, প্ৰচেষ্টাটো এৰি নিদিব, প্ৰাৰ্থনা জনাইছোঁ ভাল হওক, আকৌ আহিব, আপোনালোক অনুষ্ঠানটো চাই থাকিব। কৃষ্ণ
কৃষ্ণক কালিয়ে দংশিলে
কৃষ্ণ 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 হে রাম কনতম কর কুণ্ডল নাগ পত্নী স্তুতি করে হরি মোর প্রাণ আঞ্চল পাতিয়া মাগু শকুন্তলা দিহা নামৰ দল ভাল হৈছে আইসকল। প্ৰথম কথা হ'ল নামাচাৰ্য আই, আপুনি প্ৰণাম নহয় চাপৰি বজাবলৈ শিকিব দেই। আপোনাৰ আদিৰ পৰা অন্তলৈকে প্ৰণাম হৈ আছে, চাপৰি বজাবলৈ শিকিব। আৰু প্ৰধান অনুচিত হ'ল তালিয়া বাপ আৰু নাগাৰা বাপ। মই আপোনালোকৰ চৰণত ধৰি সেৱা ধৰিছোঁ, কাণফুলি কেতিয়াও নিপিন্ধিব দেই আজিৰ পৰা। পিন্ধক আপোনালোকে, য'তেই পিন্ধে যি কৰে, যেতিয়া মঞ্চত উঠিব হৰিনাম গাবলৈ কাণফুলি পিন্ধি কেতিয়াও নাহিব। খুঁটিতাল বাপ হাতকেইখন উঠাই ল'ব, সেইখন তালৰতো কোনো ওজন নাই নহয়। আই, প্ৰথমতে যে আপুনি এনেকৈ তিনি চাপৰি বজাই আৰম্ভ কৰিলে সেইটো নকৰিব দেই। এক চাপৰিয়ে বিলম্বিতৰ পৰা এক চাপৰিয়ে আৰম্ভ কৰিব, এইখিনি কথা মনত ৰাখিব। চেষ্টা কৰক, নিশ্চয় সফল হ'ব দেই আই কৃষ্ণ। তেজপুৰৰ আইসকল, ভাল হৈছে, আপোনালোকৰ সাজপাৰো বৰ সুন্দৰ। মই এটা পৰামৰ্শহে দিওঁ, দুটো ভাগৰ আগত যে ভাঙনি কৈছে, সেই ভাঙনি ভাগ আপুনি এই মধ্য দিহাৰ আগলৈ লৈ আহিব, আৰু বাকী দুটৰ দিহা আৰু মধ্য দিহা অকলে যে ধৰিছে, আপুনি নাগাৰা মানে তালে মানে ধৰিব। বাকী দলটোৰ সুন্দৰ ভৱিষ্যত আছে, ইমানতে প্ৰচেষ্টাটো এৰি নিদিব, অনুশীলন কৰক। আকৌ আহিব আপোনালোক, অনুষ্ঠানটো চাই থাকিব। কৃষ্ণ কৃষ্ণ
কৃষ্ণ হরি ও হরি ও রাম ও রাম কৃষ্ণ শঙ্কর Hi.
শোণিতপুৰৰ আই বাপ মই সমস্তে সেৱা ধৰিছোঁ দে নাগাৰা বাপ আপুনি আগতেও আহিছে কিন্তু বিলম্বিতত কেনেকৈ মধ্যম কীৰ্ণত কেনেকৈ বজাব লাগে দ্ৰুতত কিটো অকণমান শিকি ল'ব দে বাপ খুঁটিতালৰ বাপ সুন্দৰ হৈছে বৰতালৰ বাপ আপুনিও ইমান সুন্দৰকৈ শেষত বোলনিকিটা দিছে কিন্তু তালখন ভোৰতালহে হ'ল দিহানামত আচলতে বৰতাল ল'ব লাগে আই বাপ আই আপোনাৰ মাতটো বৰ সুন্দৰ শুৱলা মাত এটা বিলম্বিতত আপোনাৰ গায়কী সুন্দৰ আপুনি বিলম্বতে আকাশত জিলিকে তৰাজোন বেলি আপুনি ধুনীয়াকৈ ধৰিছিলে যেতিয়া দোহাৰসকলে দোহাৰিলে বহুত ওপৰত গুচি গ'ল বিলম্বিতত নেথাকিলেই অকণমান চেষ্টা কৰিব দে আই ভাল হৈছে আৰু অকণমান আখৰা বহাও সফল হ'ব আই কৃষ্ণ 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 শিলফুটাৰ আইসকল ভাল হৈছে ইমান হেঁপাহেৰে নামষাৰ লৈছে সৰু সুৰা দুটা এটা বিসংগতি আছে বা থাকি যায় অকণমান অনুশীলন কৰিব অনুষ্ঠানটো চাব অকণমান চাব অনুশীলন কৰিব আকৌ আহিব কিন্তু আপোনালোক কৃষ্ণ